জেমছ অফ আছামৰ আজিৰ এপিসোডত আপোনালোকে জীৱনটো নেদেখা প্ৰডাক্ট এটা দেখাম হেয়া হৈছে মুগাৰ অলংকাৰ এয়া দেখিছে নহয় গুটে মুগাৰ অলংকাৰ মুগাৰ কানফুলি মুগাৰ হলে মানে আপোনাৰ এই কিছু আছে আপোনাৰ 250 কৰি ঝুমকা বিলাক এয়া হৈছে প্ৰথমটো এয়া হৈছে ৰাষ্ট্ৰীয় প্ৰেৰণা এৱাৰ্ড এফালে চাওক এয়া হৈছে ইণ্ডিয়ান বুক অফ ৰেকৰ্ডছ তাৰ তলত আছে আসাম বুক অফ ৰেকৰ্ডছ আৰু এই ৰেকৰ্ডছখিনি কিহৰ বাবে পাইছে মুগাৰ জুৱেলাৰী আগত শুনিছে নাই মুগাৰ জুৱেলাৰী কথা কতো শুনা নাই চাগে নিশ্চয় শুনা নাই কাৰণ এই কামটো অকল অসমতে কৰি আছে ভাৰততো কৰা নাই অকল অসমৰ দুলীয়াজনত কৰি আছে ব্যক্তিজনক চিনাই কৈ দিম কিন্তু আগতে দুটামান বস্তু দেখুৱাই লৈছোঁ আমি ডায়মণ্ডৰ নেকলেছ পিন্ধো সোণৰ নেকলেছ পিন্ধো কিন্তু এয়া হৈছে মুগাৰ নেকলেছ আৰু এয়া হৈছে মুগাৰ কাণফুলি এফালে মুগাৰ কাণফুলি প্ৰথমবাৰ দেখিছোঁ আৰু এফালে পাটৰ কাণফুলি এই দুটা ইউনিক বস্তু দেখাবলৈ পাৰিলোঁ আজি পাটৰ কাণফুলি আৰু এইফালে আছে আমাৰ লগত দীপক গগৈ যিজন ব্যক্তিয়ে সম্পূৰ্ণ কামবোৰ কৰি আছে কৰি গৈ আছে আৰু কৰি গৈ থাকিব একেবাৰে নতুন ইউনিক প্ৰডাক্ট বুলি ক'বলৈ গ'লে মোৰ মুগা সূতাই হয় যেহেতু এইটোৰ কাৰণে মই আজি সুনাম কঢ়িয়াই আছোঁ আৰু এইবিলাক আপোনালোকে চাব পাৰে এইবিলাক আপোনাৰ মুগা চিল্কে এইটো পেণ্ডেণ্ট কিছুমানে বিচাৰে মুগা সূতাৰ লগত আপোনাৰ আজিকালি প্ৰায় আপোনাৰ বগা বুটা বাছে সেইটো কাৰণে মই বগা মণি দি পেলাই কৰিছোঁ এটো কি পেণ্ডেণ্টত হৈতে আছে আৰু লগত কাণফুলি আছে হয় কমপ্লিট সেট এটা সেট আৰু এইটো কিছুমানে ৰাউণ্ড নেক পাইপত কৰা আছে কিছুমানে এনেকৈ চকাৰ টাইপৰ অলপমান হয় এনেকুৱাকো বিচাৰে এইটো আপোনাৰ ৰেড আৰু এইটো ব্লেকত মানে সেম ডিজাইন হয় কিন্তু ৰেড এণ্ড ব্লেক বিটছ মাজত ইউজ কৰিছোঁ মই আৰু বাকী আছে আপোনাৰ এনেকুৱা এইটো আপোনাৰ ৰেড চেৰিমনিত কৰা আছে পেণ্ডেণ্টত মুগাত কৰিছোঁ এই পাৰ্টিকুলাৰ বস্তুটো মুগা হয় মুগাৰ আৰু ক'ত ইউজ কৰিছা এইটো এবাৰ বুজাই দিয়াচোন বস্তুটো মানে উপপাতলৈকে ক'ত মুগা ইউজ কৰিছা মানে হয় এইটো আপোনাৰ পেণ্ডেণ্টটো মুগা হয় আৰু পেণ্ডেণ্টটোৰ ওপৰত এইটো সৰুকৈ দেখিছেনে এটা বস্তু এইটো আপোনাৰ গুঠি পেলাই এইটো বস্তু ডিজাইন কৰি দিছোঁ আৰু ঠিক তেনেধৰণে মাজে মাজে মণি ইউজ কৰিছোঁ যিহেতু মুগা কাপোৰৰ ওপৰত কিছুমানে আজিকালি সৰু মানে বুটা কৰি দিয়ে বগা সূতা দি পেলাই গতিকে সেই তেনেকুৱাকৈ মাজে মাজে মুগাৰ বলৰ লগত আকৌ বগা মণিটো ইউজ কৰি দিছোঁ গোটেইখিনি তেনেকৈ ইউজ কৰা আমি মুগা কালাৰ দেখা পাইছোঁ গোটেইটো মুগাৰে হয় এই পাৰ্টিকুলাৰ এইটো বস্তু এইটো আপোনাৰ টাৰ্চেল মানে চুটি দীঘল কৰিবৰ কাৰণে এডজাষ্ট কৰি দিয়া হয় এইটো বাৰু এনে ৰেডিমেড লগাই দিছোঁ আৰু যদি কিছুমানে ভাবে পাছফালৰটো মুগাই লাগিব তেতিয়াহ'লে মুগা কৰি দিয়া যায় সেইটো আপোনাৰ সত্ৰীয়া নৃত্য যেতিয়া নাচে যে তেতিয়া কপালিটো দৰকাৰ হয় যে আৰু যিহেতু এইটো আপোনাৰ কোনো মেটেলৰ নহয় কিন্তু এইটো ক্লে দি কৰা হয় সত্ৰীয়া নৃত্য নাচিবৰ কাৰণে যেতিয়া আপোনাৰ কপালিটো ব্যৱহাৰ কৰা সেই কপালিটো হয় এইটো হৈছে আপোনাৰ গছৰ গুটি বহুতে হয়তো চিনি পায় এইটো কাউৰীমণি বুলি কয় হয় কাউৰীমণি বুলি জনা যায় এইটো আপোনাৰ বহুতে আগতে পেলাই দিছিলে বা গছজোপা কাটি পেলাইছিলে গৰু ছাগলীয়ে খায় কিন্তু সেই গুটিটোৱে দিয়ে মই বনাই আছোঁ কাণফুলি বৰ্তমান এইটো খুব ধুনীয়াকৈ সমাদৰ লাভ কৰিছোঁ কাউৰীমণি দি বনাওঁ এইটো কাণফুলি আৰু ইয়াৰ মই নেকলেছো বনাওঁ বৰ্তমান নেকলেছটো মোৰ লগত উপলব্ধ নাই গতিকে কাণফুলি বিক্ৰী কৰি আছোঁ এইটো যথেষ্ট বিক্ৰী হ'ল কিন্তু আমাৰ গামোচা যোনটো পাৰি থাকে যে সেই গামোচা পাৰিটো ডিজাইন কৰি পেলাই মই এই ডিজাইনটো কৰিছোঁ আৰু খুব এটা হেভিকৈ কৰা নাই এইটো যিহেতু এতিয়া গৰমৰ ছিজন চলি আছে চিম্পুলকৈ থাকি পেণ্ডেণ্টটো থাকিব লগত আৰু কাণফুলি থাকিব অথনিবা মডেল বিচাৰি আছিলোঁ যে কোনে পিন্ধিব আমাৰ দেখি তিনিগৰাকী মডেল লগ পালোঁ এতিয়া ইয়াত তিনিগৰাকী তিনিটা ছেট আছে এটা এটা পিন্ধাই দেখাই দিব গম পাই যাব যে আপোনালোকৰ ডিঙিত পিন্ধিলে কেনেকুৱানো লাগিব এয়া হৈছে প্ৰথমটো লগতে কাণফুলিও পিন্ধি দেখাইছে এইফালে কাণফুলি এইফালে নেকলেছ আৰু এইফালে দ্বিতীয়গৰাকী আৰু এইফালে তৃতীয়গৰাকী বিশেষ তেনেকুৱা বৰ বেছি দামৰো নহয় বাৰু এইটো আপোনালোকে দেখিছে যে এইটো আপোনাৰ বৰ্তমান মই 2800কৈ চেল কৰিছোঁ আৰু বাকী এইকেইটা হৈছে আপোনাৰ 2500 আৰু এইটো ছেইম প্ৰাইজতে 2500 ৰাখিছোঁ আৰু তেনেকুৱা এইটো আপোনাৰ 2800 পৰিব মানে 2800 3000 3500 আৰু 5500 এনেকুৱা লিমিটত আছে মুগাৰ ইয়েৰিংছবিলাক আছে আপোনাৰ এইবিলাক 150 আৰু এইবিলাক হৈছে 250 হয় পাটৰবিলাক মুগাৰ হ'লে মানে আপোনাৰ এই কিছু আছে আপোনাৰ 250 কৰি ঝুমকাবিলাক এইটো হৈছে হেডপিন বুলি কোৱা হয় আৰু এইটো যে আপোনাৰ গছৰ গুটি কাউৰীমণি এই কাউৰীমণি গুটিটোত আপোনাৰ বাটটো থাকেই প্ৰায় ইয়াৰ ভিতৰত কিছুমান সৰু সৰু জাবৰ নিচিনা থাকে সেইটো আপোনাৰ উলিয়াই দিলে হৈ যায় আৰু আমি এই পিনটো এনেকৈ ভৰাই দিওঁ এনেকৈ ভৰোৱাৰ পাছত এখন আপোনাৰ কাটাৰ বুলি কয় এনেকৈ কটাৰ পাছত এই প্লাছটোৱে এনেকৈ বেণ্ড কৰি দিব লাগে এইটো আপোনাৰ এনেকৈ ধৰণৰ এটা ছেভত আহি গ'ল গতিকে এনেকুৱা কাণফুলি এযোৰত আপোনাৰ 10টা মণি লাগে এই 10টা মণি আমি এনেধৰণে তৈয়াৰ কৰি ল'ব লাগে তাৰ পাছত আমি ফিনিচিং কৰিব পাৰোঁ
এইটো কনচেপ্ট ভাবিলা কেনেকৈ? কনচেপ্টটো একচুৱেলি মই আপোনাৰ গুৱাহাটী ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰিনাৰশ্বিপৰ পৰা প্ৰশিক্ষণপ্ৰাপ্ত হয়। যিহেতু আমি সদায় আমি বাহিৰৰ বস্তু এটা আমি শিকিবলৈ কাৰণে চেষ্টা কৰোঁ নহয় জানো, কিন্তু আমাৰ যোনটো অসমৰ থলুৱা সম্পদ সেইবিলাক লৈ পেলাই আমি বৰ্তমান চিন্তা চৰ্চা কৰাটো উচিত। গতিকে সেইটো চিন্তাধাৰাৰে মুগা সূতাটো যিহেতু আমাৰ অসমীয়া মেখেলা চাদৰ আৰু শাৰী বনাই আছে তেনেকৈ, কিন্তু মই ভাবিলোঁ যে সেই মুগা সূতাটোক লৈ পেলাই যদি আমি গহনা বনাওঁ তেতিয়া যথেষ্ট ভাল হ'ব, এক নতুন আৱিষ্কাৰো হ'ব আৰু মানুহবিলাকেও ভাল পাব। এইটো চিন্তাধাৰাৰে মই মুগা সূতাটো লৈ পেলাই কৰিলোঁ। কিন্তু আগতে মই বেলেগ সূতা ইউজ কৰি আছিলোঁ। পটককৈ মানে এদিন ভাবিলোঁ যে এইটো সূতাচোন আমাৰ বহুত এটা মূল্যৱান সম্পদ, যিহেতু অসমৰে সোণোৱালী সূতা, অসমৰ লগতে আপোনাৰ বিশ্ব দৰবাৰতো ইয়াৰ সুনাম আছে। গতিকে সেই মুগা সূতাটোক লৈ পেলাই মই যেতিয়া আৰম্ভ কৰিলোঁ যথেষ্ট মানুহৰ সমাদৰ মানে ভাল পালোঁ, আৰু বৰ্তমান এইটো কনচেপ্ট লৈ পেলাই মই অসমৰ লগতে এতিয়া ভাৰতৰ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰটো মই অংশগ্ৰহণ কৰিছোঁ। আৰু এই মুগা সূতাৰ জুৱেলাৰী আমাৰ অসমৰ লগতে আপোনাৰ ভাৰতৰ বাহিৰত আপোনাৰ আমেৰিকা, লণ্ডন আৰু জাৰ্মানীলৈ গৈছে মোৰ। তোমাৰ অৰ্ডাৰ পৰা হয়, তাতো গৈছে। যোনবিলাকে গম পাইছে, কিন্তু মই নিজে ইণ্টাৰনেশ্যনেলি তালৈ যোৱা নাই, কিন্তু যোনবিলাকে তেওঁলোকে গম পাইছে যিহেতু সেই মুগা সূতাটো লৈ পেলাই তেওঁলোকে কৰিছে আৰু হয়। তাৰপিছত আহিলে ট্ৰেডিং। এতিয়া কোনোবাই যদি ধৰি লোৱা মোৰ শিকিব মন গৈছে, শিকিম কেনেকৈ? নিশ্চয় পাৰিব, বা ব্যক্তিগতভাৱে হ'লেও মোক কল কৰিব পাৰিব। বৰ্তমান মই ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী বন্ধন বিকাশ যোজনা বুলি এখন স্কিম আছে, যোনখন স্কিম আপোনাৰ গুৱাহাটী ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰিনাৰশ্বিপে অৰ্গেনাইজ কৰি আছে। বিভিন্ন জনজাতীয় যোনবিলাক এৰিয়া আছে আপোনাৰ গাঁৱৰ, সেই তেনেকুৱা জনজাতীয় লোকসকলৰ কাৰণে সেই স্কিমখনে মানে যথেষ্টখিনি কাম কৰি আছে। আৰু সেই স্কিমখনতে মই এই অলংকাৰ প্ৰস্তুতৰ প্ৰশিক্ষক হিচাপে তাত কৰি আছোঁ। হয়। কিবা ফিজ সেইটো আপোনাৰ গভমেণ্টৰ যোনটো হয় তেওঁলোকে সেইটো ফিজ দিব নালাগে, সেইটো গভমেণ্টে মোক পে' কৰিব। আৰু যদি কোনোবা ব্যক্তিগত হিচাপে যদি শিকিব বিচাৰে তেতিয়াহ'লে সেইটো তেওঁলোকে এটা দিব লাগিব, পাৰ্চনেল ট্ৰেইনিং। হয়, পাৰ্চনেল ট্ৰেইনিংটোত। এয়া জাষ্ট অলপমান প্ৰডাক্ট দেখিলে, তেনেকৈ বহুত প্ৰডাক্ট বনাই থাকে। আৰু লগতে কৈ দিছোঁ জাষ্ট আৰম্ভণিয়ে হয়, আৰু বহুত বাকী আছে। আৰু আশা কৰিছোঁ আমাৰ অসমৰ ৰাইজে এনেকৈ ছাপোৰ্ট কৰিব বুলি, আৰু মোৰ ৰাইজে আমাৰ ফালৰ পৰা কিবা নহয় কিবা এটা ছাপোৰ্ট কৰিম বুলি। নিশ্চয় আৰু বহুত সময় আছে, আৰু আগবাঢ়ি গৈ থাকিব, বহুত দূৰলৈ যাবলৈ আছে। আশা কৰোঁ অনাগত দিনত আৰু বেলেগ নতুন চিন্তাধাৰা আগবাঢ়িম বুলি। আজি অহাৰ কাৰণে আপোনাৰ আমাৰ ফালৰ পৰা এখন ফুলাম গামোচাই আপোনাক সম্বৰ্ধনা জনাব বিচাৰিছোঁ। ধন্যবাদ। ধন্যবাদ। হয়। আৰু মই কণ্টেক্ট নম্বৰ দি দিম, কণ্টেক্ট নম্বৰত আপোনালোকে ফোন কৰি পেলাই নিজে অৰ্ডাৰ দি ল'ব পাৰিব। এড্ৰেছটোৰ সৈতে চব ডিটেইলছে দি দিম, একো বাকী নথওঁ, গোটেই কমপ্লিট ডিটেইলছ দি দিম, আপোনালোকে ভিডিঅ'টো দেখা পাবই। আৰু এয়াই আছিল আজি মোৰ ব্লগ। আৰু এনেকুৱা য়ং জেনেৰেশ্যনৰ পৰা আমাৰ যোনটো উঠি অহা চাম, আমাৰ পাছৰ চাম, কিবা নহয় কিবা এটা শিকিব বুলি মই ভাবিছোঁ। হাৰ নেমানিব। কিবা এটা বস্তু যদি আপোনালোকে ট্ৰাই কৰি আছে, সেই বস্তুটো যদি আপোনালোকে পোৱা নাই, একো নহয়, চিন্তা নকৰিব, ভুল ষ্টেপ নল'ব, সেইটো বাদ দিয়ক। নহ'ল বেলেগ এটা ট্ৰাই কৰক, কৰি থাকক। লাইফত কিবা নহয় কিবা এটা ছাকচেছ পাবই, সফল হ'বই, এচিভ কৰিবই, সেইটো গেৰেণ্টি আছে। জাষ্ট ট্ৰাই কৰিব, হাৰ নেমানিব, সেইটো মেইন পইণ্ট। সেইটোৱে মোৰ ব্লগবোৰৰ মেইন পইণ্ট। সেইকাৰণে মই দীপক গগৈৰ নিচিনা য়ং জেনেৰেশ্যন, আমাৰ চাম দেখাই ভাল পাওঁ। এয়া আছে আজি মোৰ ব্লগ। কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব যে কেনেকুৱা লাগিল আজি মোৰ ব্লগ চাই পিনে। সমাপ্ত কৰিছোঁ। সুখী থাকক, স্মাইল কৰি থাকক, পজিটিভ থাকক। মই গৈ দীপক গগৈৰ লগত আৰু আমাৰ 4গৰাকী মডেলৰ লগত চাইনিং অফ।